নমস্কাৰ আজি 5 জানুৱাৰী সন্ধিয়াৰ খবৰলৈ সকলোকে স্বাগতম জনাই এই মুহূৰ্তত লৈ আহিছো কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এনেকুৱা ধৰণৰ খবৰ হ'ব নিত পাবলৈ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টো এটা ক্লিক লাইক কৰি দিব আজি সন্ধিয়াৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে অসমখন যেন এতিয়া কেৱল মামা আৰু মামী হয়তো সকলোৱে জানে যে অসমখনক লৈ মামাৰ কি ধান্দা অসমখন যেন এতিয়া কেৱল মামা আৰু মামী হয়তো সকলোৱে জানে যে অসমখনক লৈ মামাৰ কি ধান্দা গৌৰৱ গগৈকেনো শুনিছে মামী চান্দাৰ কথা কলে মুখ্যমন্ত্ৰীৰ ঘৰৰ পৰাই নিয়ন্ত্ৰণ হয় চিণ্ডিকেটৰ বেহা কোনে সংগ্ৰহ কৰে এই মামীৰ চান্দা মামী চান্দাৰ পৰা আৰম্ভ কৰি আচনে ঢুকি নোপোৱা হিতাধিকাৰীৰ প্ৰসংগৰ লগতে নৱ বিজেপি আৰু পুৰণি বিজেপিৰ মাজত হোৱা আইভন্তৰীত বিবাদৰ কথা কৈ সংবাদ মেলযোগে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত তীক্ষ্ণ বাণ চলাই সাংসদ গৌৰৱ গগৈ জনাইছো আন এটা খবৰ 2026 প্ৰথমটো বৰ ভূঁইকঁপে কঁপাই গ'ল সমগ্ৰ ৰাজ্য 2026 প্ৰথমটো বৰ ভূঁইকঁপে জোকাৰি গ'ল সমগ্ৰ ৰাজ্য ভয়ংকৰ ভূমিকম্পত কঁপিল ৰাজ্য পুৱতি নিশা 4:17 ভূমিকম্পৰ জোকাৰণি ভূমিকম্পৰ অভিকেন্দ্ৰ মৰিগাঁও কাষৰীয়া ৰাজ্যতো অনুভূত হ'ল ভূমিকম্পৰ জোকাৰণি ভূমিকম্পৰ ফলত বিভিন্ন প্ৰান্তত ব্যাহত হৈ পৰে বিদ্যুৎ সেৱা ৰূপহীহাট ধমধমাত ব্যাহত হৈ পৰে বিদ্যুৎ সেৱা আপোনাৰ অঞ্চলতো ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছিল নেকি জনাওক কমেণ্ট বক্সত 2026 প্ৰথমটো বৰ ভূঁইকঁপে জোকাৰি গ'ল সমগ্ৰ ৰাজ্য ভয়ংকৰ ভূমিকম্পত কঁপিল ৰাজ্য পুৱতি নিশা 4:17 ভূমিকম্পৰ জোকাৰণি ৰিক্টাৰ স্কেলত ভূমিকম্পৰ প্ৰাবল্য আছিল 5.6 জনাইছো আন এটা খবৰ ৰকিবুল হুছেইন আৰু কংগ্ৰেছৰ ভুলৰ বাবে আমাৰ ঘৰ বাৰী ভাঙিছে উচ্ছেদ কৰিছে ৰকিবুল হুছেইনৰ ভুলৰ বাবে আজি আমাক উচ্ছেদ কৰিছে কম্বল দমকল দি ভোট লৈছিল ৰকিবুল হুছেইনে বন মন্ত্ৰী হৈ থাকোঁতেই খেলিমেলি কৰি থৈ কৈছে ৰকিবুল হুছেইনে জুৰিয়াত উচ্ছেদ স্থলীৰ পৰা খুব উচ্ছেদিতৰ ৰকিবুলে ভুল নকৰাহেঁতেন আজি উচ্ছেদ নহল হয় জুৰিয়া ৰকিবুল হুছেইনৰ ভুলৰ বাবে আজি আমাক উচ্ছেদ কৰিছে ৰকিবুল হুছেইনৰ বিৰুদ্ধে উচ্চাৰ বিস্ফোৰণ উচ্ছেদিতৰ জনতাৰ ৰকিবুল হুছেইনৰ বিৰুদ্ধে বিস্ফোৰণ উচ্ছেদিতৰ জনতাৰ জুৰিয়াত উচ্ছেদৰ মূল জগৰীয়া এসময়ৰ কংগ্ৰেছ চৰকাৰ কম্বল দমকল দি ভোট লৈছিল ৰকিবুল হুছেইনে জুৰিয়াত উচ্ছেদৰ মূল জগৰীয়া এসময়ৰ কংগ্ৰেছ চৰকাৰ জনাইছো আন এটা খবৰ সাৱধান নিশা ভূমিকম্প দিনত বতাহ বৰষুণৰ আশংকা 22খন জিলাত এলাৰ্ট জাৰি ৰাজ্যৰ 22খন জিলাত য়েলো এলাৰ্ট জাৰি বতৰ বিজ্ঞান কেন্দ্ৰৰ ধুবুৰী কোকৰাঝাৰ চিৰাং বঙাইগাঁৱত এলাৰ্ট জাৰি নলবাৰী তামুলপুৰ ওদালগুৰি শোণিতপুৰতো জাৰি এলাৰ্ট চিৰিভূমি কাছাৰ হাইলাকান্দি গোলাঘাটতো এলাৰ্ট যোৰহাট শিৱসাগৰ মাজুলী ধেমাজিতো জাৰি এলাৰ্ট লগতে ডিব্ৰুগড় চৰাইদেউ তিনিচুকীয়া জিলাতো এলাৰ্ট যোৰহাট শিৱসাগৰ মাজুলী ধেমাজিতো জাৰি এলাৰ্ট গোৱালপাৰা বৰপেটা বজালী বাক্সাটো এলাৰ্ট উজনি নামনি সকলোতে বতৰে পেলাব প্ৰভাৱ উজনি নামনি সকলোতে বতৰে পেলাব প্ৰভাৱ ঘন কুঁৱলীৰ লগতে বতাহ বৰষুণৰ আশংকা ৰাজ্যৰ কেইবাখনো জিলাত হাই এলাৰ্ট জাৰি ভূমিকম্পৰ পিছতে প্ৰচণ্ড শীতে কঁপাব ৰাজ্য নৱবৰ্ষৰ আৰম্ভণিতে ৰাজ্যত বতৰৰ ৰূপ সলনি জনাইছো আন এটা খবৰ ৰাজনীতিলৈ আহিব নেকি বেৰিষ্টাৰ ইলিয়াছ আনচাৰী মুছলমান ল'ৰা ছোৱালী ডাক্তৰ হওক ইঞ্জিনিয়াৰ হওক আল্লাই যদি বিচাৰে তেতিয়াহে মই ৰাজনীতিৰ পথাৰত খোজ দিম কিন্তু মই এতিয়া শিক্ষাৰ বাবে কাম কৰিব বিচাৰো সকলোৱে দোৱা কৰক মোৰ বাবে শিক্ষাৰ ক্ষেত্ৰত আমি আগবাঢ়ি যাব লাগিব মন্তব্য বেৰিষ্টাৰ ইলিয়াছ আনচাৰীৰ শিক্ষাই জাতিৰ মেৰুদণ্ড কলমেই তাৰ অস্ত্ৰ কিন্তু মই এতিয়া শিক্ষাৰ বাবে কাম কৰিব বিচাৰো মুছলমান ল'ৰা ছোৱালী বেৰিষ্টাৰ হওক ACS APS হওক ৰাজনীতি নহয় মই প্ৰথমে মানুহ হ'ব বিচাৰিছো ৰাজনৈতিক নেতা লিডাৰ হোৱাৰ আশংকা মানুহ হওক ৰাজনৈতিক নেতা লিডাৰ হোৱাৰ আগত মানুহ হওক মোৰ মন পৰিষ্কাৰ মই শিক্ষাৰ বাবে কাম কৰিব বিচাৰো জনাইছো আন এটা খবৰ মিয়াসকলৰ দুৰ্ভাগ্য কংগ্ৰেছত ভোট দিয়ে টকাও দিয়ে কিন্তু উচ্ছেদৰ সময়ত কংগ্ৰেছে মিয়াক সহায় নকৰে কংগ্ৰেছে টিকটৰ নামত টকা সংগ্ৰহ কৰি আছে কংগ্ৰেছৰ নেতাই ঘৰত বিয়া পাতিবলৈ সংগ্ৰহ কৰিছে টকা সাংসদ ৰকিবুল হুছেইনক পৰোক্ষভাৱে কটাক্ষ মুখ্যমন্ত্ৰীৰ আন এটা খবৰ এতিয়া বিজেপি চৰকাৰ অৱস্থা বিনাশকালী বিপৰীত বুদ্ধিৰ দৰে হৈছে
বিজেপি অগপৰ সৈতে মিত্ৰতা কৰে নে নাই তাৰ কোনো ঠিক নাই বিজেপিয়ে বিটিচিত ইউপিপিএল নে বিপিএফৰ লগত মিত্ৰতা কৰিব তাৰো ঠিক নাই 126টা সমষ্টিৰ ভিতৰত 100টাত কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা কৰিবই মন্তব্য কংগ্ৰেছৰ সাংসদ ৰকিবুল হুছেইনৰ আন এটা খবৰ শিৱসাগৰৰ বিধায়ক অখিল গগৈক উভতি ধৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শিৱসাগৰত মুখ্যমন্ত্ৰীক নিৰ্বাচন খেলিবলৈ কোৱা প্ৰশ্নৰ প্ৰত্যুত্তৰ শিৱসাগৰত অখিলক হৰুৱাবলৈ বিজেপিত 5ৰ পৰা 6জন কাৰ্যকৰ্তা আছে তাত গৈ মই নিৰ্বাচন খেলাৰ কোনো প্ৰয়োজন নাই মন্তব্য মুখ্যমন্ত্ৰীৰ জনাইছো আন এটা খবৰ মিয়াসকলৰ দুৰ্ভাগ্য কংগ্ৰেছত ভোট দিয়ে টকাও দিয়ে কিন্তু উচ্ছেদৰ সময়ত কংগ্ৰেছে মিয়াক সহায় নকৰে কংগ্ৰেছ চিটিকোটৰ নামত টকা সংগ্ৰহ কৰি আছে কংগ্ৰেছৰ নেতাই ঘৰত বিয়া পাতিবলৈ সংগ্ৰহ কৰিছে টকা সাংসদ ৰকিবুল হুছেইনক পৰোক্ষভাৱে কটাক্ষ মুখ্যমন্ত্ৰীৰ আন এটা খবৰ এতিয়া বিজেপি চৰকাৰ অৱস্থা বিনাশকালী বিপৰীত বুদ্ধিৰ দৰে হৈছে বিজেপি অগপৰ সৈতে মিত্ৰতা কৰে নে নাই তাৰ কোনো ঠিক নাই বিজেপিয়ে বিটিচিত ইউপিপিএল নে বিপিএফৰ লগত মিত্ৰতা কৰিব তাৰো ঠিক নাই 126টা সমষ্টিৰ ভিতৰত 100টাত কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা কৰিবই মন্তব্য কংগ্ৰেছৰ সাংসদ ৰকিবুল হুছেইনৰ আন এটা খবৰ শিৱসাগৰৰ বিধায়ক অখিল গগৈক উভতি ধৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শিৱসাগৰত মুখ্যমন্ত্ৰীক নিৰ্বাচন খেলিবলৈ কোৱা প্ৰশ্নৰ প্ৰত্যুত্তৰ শিৱসাগৰত অখিলক হৰুৱাবলৈ বিজেপিত 5ৰ পৰা 6জন কাৰ্যকৰ্তা আছে তাত গৈ মই নিৰ্বাচন খেলাৰ কোনো প্ৰয়োজন নাই মন্তব্য মুখ্যমন্ত্ৰীৰ জনাইছো আন এটা খবৰ বোলজাৰৰ শব্দত কঁপিছে মধ্য অসম উচ্ছেদৰ মাজতে উত্তপ্ত পৰিস্থিতি পুৱাই চৰাঞ্চলৰ শ বিঘা ভূমিত চলিল প্ৰশাসনৰ বোলজাৰ শ পৰিয়াললৈ উচ্ছেদৰ জাননী শোণিতপুৰ জিলা প্ৰশাসনৰ আৰিমাৰিচৰ কনেষ্টাপোচৰ লাঠিমাৰিচৰৰ লোকৰ মাজত হাহাকাৰ ইতিমধ্যে বৃহৎ আৰক্ষী বাহিনীৰ উপস্থিতিত চলিছে বোলজাৰ 830 হেক্টৰত চলিছে উচ্ছেদ অভিযান বোলজাৰৰ শব্দত কঁপিছে মধ্য অসম এফালৰ পৰা ঘৰ বাৰী ভাঙি গৈছে প্ৰশাসনক বাধা প্ৰদান বেদখলকাৰী উচ্ছেদৰ মাজতে উত্তপ্ত পৰিস্থিতি বাৰে বাৰে উচ্ছেদ চলাৰ পাছতো বেদখলমুক্ত হোৱা নাই বুঢ়া চাপৰিৰ চৰ শ পৰিয়ালক 15 দিনৰ সময়সীমা দিছিল প্ৰশাসনে বুঢ়া চাপৰিৰ শ বিঘা চৰৰ ভূমিত বৃহৎ উচ্ছেদ অভিযান এফালৰ পৰা ঘৰ বাৰী ভাঙি গৈছে প্ৰশাসনে বোলজাৰৰ শব্দত কঁপিছে মধ্য অসম জনাইছো আন এটা খবৰ 15 ফেব্ৰুৱাৰীৰ ভিতৰত অগপ বিজেপিৰ মিত্ৰতা হ'ব চূড়ান্ত অগপ বিজেপিৰ মিত্ৰতাক লৈ মুখ্যমন্ত্ৰীয়ে কৰিলে মন্তব্য 15 ফেব্ৰুৱাৰীৰ ভিতৰত চূড়ান্ত হ'ব মিত্ৰতাৰ প্ৰসংগ ইতিমধ্যে অতুল বৰা আৰু দিলীপ শইকীয়াৰ মাজত কথা বতৰা হৈছে আন দলসমূহৰ লগতো ইতিমধ্যে কথা বতৰা চলি আছে বড়োলেণ্ডৰ দলসমূহৰ লগতো কথা বতৰা হৈ আছে অগপ বিজেপিৰ মিত্ৰতাক লৈ মুখ্যমন্ত্ৰীয়ে কৰিলে মন্তব্য ইতিমধ্যে অতুল বৰা আৰু দিলীপ শইকীয়াৰ মাজত কথা বতৰা হৈছে 15 ফেব্ৰুৱাৰীৰ ভিতৰত চূড়ান্ত হ'ব মিত্ৰতাৰ প্ৰসংগ ৰাজ্যত পোহৰলৈ আহিছে প্ৰথমটো ঘটনা ভৰ্তি কৰোৱা হৈছে মৰিগাঁও অসামৰিক চিকিৎসালয়ত আহতত নীৰজ কুমাৰ আৰু জয়মতী দেউৰী ভয়ংকৰ ভূমিকম্পত কঁপিল ৰাজ্য বৰ ভূমিকম্পৰ ফলত ভয়ংকৰ ঘটনা ৰিক্টাৰ স্কেলত ভূমিকম্পৰ প্ৰাবল্য আছিল 5.6 2026ৰ প্ৰথমটো ভূমিকম্পে জোকাৰি গ'ল সমগ্ৰ ৰাজ্য ভূমিকম্পৰ ফলত মৰিগাঁৱত আহত দুগৰাকী লোক বৰ ভূমিকম্পৰ ফলত ভয়ংকৰ ঘটনা জনাইছো আন এটা খবৰ প্ৰচণ্ড বৰ ভূমিকম্পত ৰাজ্যত আঘাতপ্ৰাপ্ত দুগৰাকী বৰ ভূমিকম্পৰ ফলত ভয়ংকৰ ঘটনা ভূমিকম্পৰ ফলত মৰিগাঁৱত আহত দুগৰাকী লোক মূৰত আঘাত পাই চিকিৎসালয়ত ভৰ্তি দুগৰাকী লোক ঘৰৰ পৰা বাহিৰলৈ ওলাবলৈ লওঁতেই অঘটন পুৱতি নিশা 4:17 ভূমিকম্পৰ জোকাৰণি ভূমিকম্পৰ অভিকেন্দ্ৰ মৰিগাঁও জনাইছো আন এটা খবৰ পঞ্চমৰ কৃষক আন্দোলনৰ দৰে উজনি অসমত কৃষকৰ সৰ্ববৃহৎ প্ৰতিবাদ ৰাজপথত বস্তাই আলু দলিয়া বৃহৎ প্ৰতিবাদ শস্যৰ উচিত মূল্যৰ দাবীৰে কঁপিছে উজনি অসম কৃষি বিভাগৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ প্ৰতি কিলো আলুত মাত্ৰ 6-7 টকাহে লাভ কৰে থলুৱা কৃষকে বজাৰত অত্যাধিক মূল্যৰ পাছতো বঞ্চিত থলুৱা কৃষক 25 হেক্টৰ ভূমিত আলুৰ খেতি কৰি লোকচানৰ সন্মুখীন কৃষক হতিয়াৰ ৰাজপথত আলুৰ উচিত মূল্যৰ দাবীৰে তীব্ৰ প্ৰতিবাদ পঞ্চমৰ কৃষক আন্দোলনৰ দৰে অসমত কৃষকে কপালে ৰাজপথ পঞ্চমৰ কৃষক আন্দোলনৰ দৰে অসমত কৃষকে কপালে ৰাজপথত বস্তাই আলু তলিয়াই বৃহৎ প্ৰতিবাদ শস্যৰ উচিত মূল্যৰ দাবীৰে কঁপিছে উজনি অসম জনাইছো আন এটা খবৰ আমি এখন নিকা ভোটাৰ তালিকা হোৱাটো বিচাৰো
ভোটাৰ তালিকাৰ বিসংগতিক লৈ আমি অভিযোগ দিম আমি যদি ভোটাৰ তালিকাৰ পৰা নাম কৰ্তন কৰিছো বিৰোধীয়ে অভিযোগ দিয়ক ভোটাৰ তালিকাৰ বিসংগতিক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য জনাইছো আন এটা খবৰ উচ্ছেদ চলাবলৈ যোৱা আৰক্ষীক আক্ৰমণ বেদখলকাৰী 20খন বলজাৰেৰে জিলা প্ৰশাসনে চলাইছে উচ্ছেদ স্থলীত হাহাকাৰ পৰিস্থিতি কোনো পক্ষে প্ৰশাসনক ঘৰ ভাঙিবলৈ নিদিয়াৰ হুংকাৰ একাংশ বেদখলকাৰীয়ে চোচা ললে আৰক্ষী বুঢ়া চাপৰি কেইবাটাও ওচৰত আজি উচ্ছেদ চলাইছে জিলা প্ৰশাসনে শিশু মহিলা পুৰুষ সকলো ওলাই আহিল উচ্ছেদৰ বিৰুদ্ধে হাতে হাতে লাঠি লৈ ওলাই আহিল বেদখলকাৰী উচ্ছেদ চলাবলৈ যোৱা আৰক্ষীক আক্ৰমণ বেদখলকাৰী উচ্ছেদ চলাবলৈ যোৱা আৰক্ষীক আক্ৰমণ বেদখলকাৰী জনাইছো আন এটা খবৰ দেশত নিবনুৱাৰ সংখ্যা ইমানেই বাঢ়িছে যে চাউল দালি পৰ্যন্ত বিনামূলীয়াকৈ দিব লগা পৰিস্থিতি এয়াই দেশৰ উন্নতি এটাকৈ বিনামূলীয়া কৰি থাকোঁতে এদিন অসমখনে বহিৰাগতৰ বাবে বিনামূলীয়া হৈ যাব চাই থাকক মন্তব্য কংগ্ৰেছৰ মুখপাত্ৰ পলাশী দাসৰ জনাইছো আন এটা খবৰ 6 জানুৱাৰীলৈকে বন্ধ চৰকাৰী বেচৰকাৰী সকলো বিদ্যালয় 5 জিলালৈ শিক্ষা বিভাগৰ নিৰ্দেশনা 6 জানুৱাৰীলৈকে বন্ধ চৰকাৰী বেচৰকাৰী সকলো বিদ্যালয় অতিপাত ঠাণ্ডাৰ মাজতে শিক্ষা বিভাগে জাৰি কৰিলে নিৰ্দেশনা ৰাজ্যৰ 5 জিলাৰ সকলো বিদ্যালয় বন্ধ থাকিব 6 জানুৱাৰী পৰ্যন্ত চৰকাৰী বেচৰকাৰী প্ৰাদেশিকৃত বিদ্যালয়ৰ বাবে প্ৰযোজ্য হ'ব নিয়ম বিটিচিৰ 5 জিলাত বৃদ্ধি বিদ্যালয় বন্ধৰ সময়সীমা 3 জানুৱাৰীৰ পৰা 6 জানুৱাৰীলৈ বৃদ্ধি কৰা হৈছে বন্ধৰ সময়সীমা কোকৰাঝাৰ চিৰাং বাক্সা তামুলপুৰ ওদালগুৰিলৈ নিৰ্দেশনা 6 জানুৱাৰীলৈকে বন্ধ চৰকাৰী বেচৰকাৰী সকলো বিদ্যালয় জনাইছো আন এটা খবৰ ঋণৰ ধনেৰে সুদ পৰিশোধ ৰাজ্য চৰকাৰৰ ভয়ংকৰ বিত্তীয় সংকটত অসম ভয়ংকৰ বিত্তীয় সংকটত ৰাজ্য চৰকাৰ পৰিশোধ কৰিব পৰা নাই পূৰ্বৰ ঋণৰ সুদ 2024-25 বিত্তীয় বৰ্ষৰ পৰা আদায় দিয়া নাই মূল ঋণৰ 15,987.82 কোটি টকাৰ দেনা ইফালে ঋণৰ ওপৰত ঋণ লৈছে পূৰ্বৰ সুদ পৰিশোধ ৰাজ্য চৰকাৰৰ ঋণৰ ধনেৰে সুদ পৰিশোধ কৰিলেও অহা 8টা বিত্তীয় বৰ্ষত কঠিন প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব ৰাজ্য চৰকাৰ অহা 8টা বিত্তীয় বৰ্ষত ৰাজ্য চৰকাৰে পৰিশোধ কৰিব লাগিব সুদসহ 1,58,133.43 কোটি ঋণৰ দেনা বিকশিত অৰ্থনীতিৰ ঢাক ঢোল বজোৱাৰ সময়তে পোহৰলৈ ৰাজ্যৰ অৰ্থনীতিৰ শোচনীয় অৱস্থা কেগৰ প্ৰতিবেদনকো নেওচি ঋণৰ ওপৰত ঋণ লোৱা চৰকাৰৰ ভয়ংকৰ বিত্তীয় সংকট জনাইছো আন এটা খবৰ শুল্ক আৰোপক লৈ ভাৰতক পুনৰ সকিয়নি ট্ৰাম্পৰ ভাৰতক পুনৰ সকিয়নি আমেৰিকাৰ ৰাষ্ট্ৰপতি ডোনাল্ড জে ট্ৰাম্পৰ ভাৰত ৰাছিয়াৰ বাণিজ্যিক সম্পৰ্কক লৈ সকিয়নি ট্ৰাম্পৰ ভাৰতে ৰাছিয়াৰ পৰা তেল ক্ৰয় কৰিলে ভাৰতৰ ওপৰত অধিক শুল্ক আৰোপৰ ঘোষণা ট্ৰাম্পৰ মোদী ভাল মানুহ তেওঁ জানে মই সুখী নহয় মোক সুখী কৰাটো খুবেই প্ৰয়োজন সকিয়নি ট্ৰাম্পৰ ভাৰত ৰাছিয়াই তেলৰ বাণিজ্য কৰিলে মই ভাৰতৰ ওপৰত অধিক শুল্ক আৰোপ কৰিম জনাইছো আন এটা খবৰ বুঢ়া চাপৰি অভয়াৰণ্যৰ উচ্ছেদ স্থলীত উত্তেজনা উচ্ছেদক বাধা প্ৰদানৰ চেষ্টা একাংশৰ বুঢ়া চাপৰি অভয়াৰণ্যৰ উচ্ছেদ স্থলীত উত্তেজনা উচ্ছেদত বাধা প্ৰদানৰ চেষ্টা আৰক্ষীৰ লগতো তৰ্ক যুদ্ধ সংবাদ মাধ্যমক আক্ৰমণ কৰিবলৈ উদ্যত একাংশ বেদখলকাৰী বুঢ়া চাপৰি অভয়াৰণ্যৰ উচ্ছেদ স্থলীত উত্তেজনা জনাইছো আন এটা খবৰ ফ্ৰী হ'ব দাইল চেনি নিমখ লাখ লাখ ৰেচন কাৰ্ডৰ হিতাধিকাৰীলৈ ভাল খবৰ ৰাজ্যৰ লাখ লাখ ৰেচন কাৰ্ডৰ হিতাধিকাৰীলৈ ভাল খবৰ ডাঙৰ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সকলো ফ্ৰীতে দিয়া হ'ব হিতাধিকাৰী ইলেকশ্যনৰ পিছতে বিনামূলীয়া কৰা হ'ব ৰেচনৰ সামগ্ৰী ৰেচনৰ নামত কোনো ধন খৰচ কৰিব নালাগে পুনৰ চৰকাৰ গঠন কৰিলে সকলো সুবিধা কৰা হ'ব বিনামূলীয়া হ'ব দাইল চেনি নিমখ ৰেচনৰ সামগ্ৰীৰ বাবেও কোনেও এটকাও দিব নালাগে প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জনাইছো আন এটা খবৰ প্ৰাৰ্থীক আসন বিতৰণক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিশেষ ঘোষণা ওপৰৰ পৰা নিৰ্দেশ আহিলে আজি বিতৰণ কৰিব পাৰে 50খন আসন প্ৰায়বোৰ সমষ্টিতে টিকট প্ৰত্যাশী এজনেই আছে মন্তব্য মুখ্যমন্ত্ৰী জনাইছো আন এটা খবৰ আজিৰে পৰা বিজেপিৰ দেৱাল লিখন অভিযান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটীত আৰম্ভ কৰে দেৱাল লিখন অভিযান আজিৰে পৰা বিজেপিৰ দেৱাল লিখন অভিযান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটীত আৰম্ভ কৰে দেৱাল লিখন অভিযান জনাইছো আন এটা খবৰ
এফালে ভূমিকম্প আনফালে ICUত থকা নৱজাতকৰ জীৱন ৰক্ষা নাৰ্ছৰ ভূমিকম্পৰ সময়ত নাৰ্ছে ৰক্ষা কৰিলে ICUত থকা নৱজাতকক নিজৰ প্ৰাণতকৈ বেছি নৱজাতকলৈ চিন্তা কৰ্তব্যৰত নাৰ্ছৰ পুনৰ নাৰ্ছৰ কৰ্তব্যপৰায়ণতাৰ আন এক নিদৰ্শন নৱজাতকৰ কাষলৈ দৌৰি আহিলে কৰ্তব্যৰত নাৰ্ছে প্ৰতিগৰাকী নাৰ্ছক চেলুট ভূমিকম্পৰ সময়ত নাৰ্ছে ৰক্ষা কৰিলে ICUত থকা নৱজাতকক নিজৰ প্ৰাণতকৈ বেছি নৱজাতকলৈ চিন্তা কৰ্তব্যৰত নাৰ্ছৰ পুনৰ নাৰ্ছৰ কৰ্তব্যপৰায়ণতাৰ আন এক নিদৰ্শন পুনৰ নাৰ্ছৰ কৰ্তব্যপৰায়ণতাৰ আন এক নিদৰ্শন প্ৰতিগৰাকী নাৰ্ছক চেলুট ভূমিকম্পৰ সময়ত নাৰ্ছে ৰক্ষা কৰিলে ICUত থকা নৱজাতকক